মই সেমিম আৰু আপোনালোক সকলোকে মই এটা নতুন খণ্ডলৈ স্বাগতম জনাইছো আৰু মানে আজিকালি কি হৈছে অফ কেমেৰাত এই বাহত যেতিয়া আহি পায় ইমান হাঁহিবলগীয়া হৈ যায় চ' মানে কাট কাট কৰি অৱস্থা বেয়া হৈ যায় বাট যেন আৰম্ভটো কৰিবই লাগিব হা আজিও মোৰ সৈতে এগৰাকী অতিথি আছে তেখেতক মই আমন্ত্ৰণ কৰি আনিছোঁ আৰু আপোনালোক সকলোৰে চিনাকি বিদুৰ ভাইক লৈ আহিছোঁ অ' চৰি বিদুৰ ভাই নহয় নমস্কাৰ মই বিদুৰ ভাই নহয় দেই মোৰ নাম স্নিগ্ধা ফুকন সৰি সৰি একচুৱেলি বিদুৰ ভাই বুলি মোৰ মুখেৰে ওলায় বিদুৰ ভাইত অভিনয় কৰা অভিনেত্ৰী খুব ধুনীয়া এটা চৰিত্ৰত অভিনয় কৰিছিলে কি আছিল চৰিত্ৰটো গীতালিকা গতিকে আপোনালোক সকলোৱে চিনি পায় মানে মুখখন চাই গম পাইছে বিদুৰ ভাই আহি গ'ল চাগে আপোনাক স্বাগতম জনাইছোঁ বা হয় ধন্যবাদ আৰু তোমাক আৰু লগতে সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ হয় নিশ্চয় আৰু এই বছৰটো আপোনাৰ ভাল হওক তাৰে কামনা কৰিছোঁ গোটেই বছৰটো ভালে ভালে যাওক তাৰে কামনা কৰিছোঁ আৰু বিদুৰ ভাই পাৰ্ট টু কেতিয়া আহিব পাৰ্টটো কেতিয়া আহিব মানে নেক্সট ইয়েৰ আহিব অকণমান আমি চবেই ব্যস্ত মানে 2023 মানে আহিব অহা বছৰ এই বছৰে আহিব হয় আহি যাব ওকে শ্বুটিং ষ্টাৰ্ট হৈ গ'ল শ্বুটিং মানে আমাৰ 50% মান হৈ গ'ল বাকী আৰু বাকীখিনি বাকী আছে সেইখিনি কৰি হ'লে বিদুৰ ভাই ওৱান আৰু টু মানে দুটা কণ্টিনিউ হ'ব নে কিবা বেলেগ নাই নাই কণ্টিনিউ হ'ব কণ্টিনিউ হ'ব মেনেজাৰ থাকিব আৰু মানে সবৰ মেনেজাৰকে চাব লাগে অ মেনেজাৰকে চাব লাগে মেনেজাৰ থাকিবই লাগিব এই কাৰণে তেতিয়াহে বিদুৰ ভাই থাকিব থাকে থাকে আৰু বিদুৰ ভাইৰ এই যিটো ষ্টৰী বিদুৰ ভাইৰ কনচেপ্ট এইটো কেনেকৈ আৰম্ভ হৈছিলে কনচেপ্ট আৰু ইউটিউবত যে দিব লাগে ইমান ধুনীয়া এটা চিৰিজ ক'ব গ'লে অঁ সেইখিনি মানে আমি গোটেইখিনি লকডাউনৰ টাইমতে কৰিছিলোঁতো তো লকডাউনতে আমি মানে ভবা নাছিলোঁ যে মানুহে ইমান বেছি মানে আঁকোৱালি ল'ব এতিয়া আঁকোৱালি ল'লে তাৰ কাৰণে সকলোকে অশেষ ধন্যবাদ আৰু আগলৈও আমাক এনেকৈ মৰম দি যাব আৰু লকডাউনতে আৰম্ভ হৈছিল লকডাউনত হয় আচ্ছা আৰু শ্বুটিং ক'ত হৈছিলে গোলাঘাটতে চব অভিনয় বাহিৰে মই মাষ্টাৰ্চ কমপ্লিট কৰিলো তাৰপিছত এতিয়া অভিনয় কৰি আছো আৰু নেক্সট ইয়েৰ মই এখন নতুনকে মানে হেৰি হৈছে ভ্ৰাম্যমানত থিয়েটাৰ গৈ আছো অহা বছৰ হয় নেকি জাগীৰোডৰ পৰা ওলাইছে মৃগনয়নী বুলি সেয়াই আৰু বঢ়িয়া থিয়েটাৰ যাব হয় টেনচন নাই আৰু মানে টকাই টকা হ'ব সেইটো নাজানো কিন্তু মানে যিহেতু নাটক চাটক কৰি ভাল পাওঁ এম এছৰ নাটক কৰিছোঁ তাৰপিছত সৰুতে মই নাচিছিলোঁ বাৰু তাৰপিছত নাটক কৰিছিলোঁ গতিকে ভ্ৰাম্যমানখন এতিয়া প্ৰথম খোজটো দিম আশা কৰিছোঁ ভাল হ'ব এখন দি বহুদিন গৈছে মোৰ গ্ৰেজুৱেশ্যন কৰিলোঁ তাৰপিছত গোলাঘাটতে কৰিছোঁ গ্ৰেজুৱেশ্যন তাৰপিছত ইয়াতে গুৱাহাটী ইউনিভাৰ্চিটি আইডলৰ পৰা মাষ্টাৰ্চ কৰিলোঁ আৰু অভিনয় যাত্ৰাটো আৰম্ভ কেনেকৈ হৈছিল অভিনয় যাত্ৰা মানে মই সৰুৰ পৰা কৈছোঁ যিহেতু বিহু নাচিছিলোঁ তাৰপিছত মই নাটক কৰিলোঁ মেট্ৰিক পাছ কৰাৰ পিছৰ পৰা কেমেৰাৰ আগত আহিছোঁ মানে গুৱাহাটী আহিছোঁ মই 2016 তো 16ৰ পৰা কৰি আছোঁ আৰু এনেকৈ হয় নেকি হয় আৰু প্ৰথম আপোনাৰ কেমেৰা ফিচ কেতিয়া কৰিছিলে 2016 মানে তাৰ আগতেও কিবা কিবি কৰিছিলোঁ এইবিলাক ইমানকৈ মনত নাই আৰু কিন্তু 16ৰ প্ৰপাৰলি 16ৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু কি কৰিছিলে এয়া সেইখন ৰেঙনিতে কৰিছিলোঁ মই বেহাৰবাৰীত কৰিছিলোঁ নহয় নহয় বেহৰবাৰীৰ পিছত কৰিছোঁ তাৰ আগতে উৰণীয়ামন বুলি এখন মানে আছিলে আমাৰ মেগা চিৰিয়েলে কলেজৰ এনেকুৱা আমাৰ হেৰিৰ ওপৰত আছিলে পাৰ্বিন আছিলে মই আছিলোঁ আৰু আছিলে বহুত হেৰি সেইখন কৰিছিলোঁ প্ৰথম তাৰপিছত চলি আছে চলি আছে আৰু কৰি আছে মই যদি ক'ব আপুনিও চাগে মানি ল'ব জীৱনত টাৰ্ণিং পইণ্ট বুলিও যাক মানে স্নিগ্ধা ফুকন বুলি ৰাইজে আদৰি লৈছে এইটো চাগে বিদুৰ ভাই হ'ব আগতেও কৰিছোঁ মই নিয়ৰ ফুলখন কৰিছিলোঁ তাতেও মানুহে মানে মই তেতিয়া নিগেটিভ কেৰেক্টাৰ কৰিছিলোঁ তো তেতিয়াও মানুহে বহুতকে আদৰি লৈছিলে তাৰপিছত বিদুৰ ভাই বুলিয়ে ক'ব লাগিব এতিয়াতো আৰু মানুহে বিদুৰ ভাই বিদুৰ ভাই আহিছে মই কৈ আজি কম আৰু যে বিদুৰ ভাই আহিছে বুলি কওঁ আৰু
আমাক বিদুৰভাই 2 লাগে পার্ট 2 আহিছে খুব ফুনকালে আহিব হয় আৰু আপোনাৰ ঘৰ কোন কোন আছে ঘৰত মোৰ মা পাপা আৰু মই আমি সাল জানে হৰুতে কি অভিনেত্রী হ'ম বুলি ভাবিছিল নে কিবা বেলেগ নহ হৰুতে যে মই ভাবাই নাছিলোঁ পঢ়া শুনা ভালেই আছিল কিন্তু কি হয় ন এটা তুমিও জানা এটো লাইনত সোমাই যোৱাৰ পিছত মানে সাকৰি এটো আৰু নহয় কিন্তু আৰু মানে কিবা নাই কিবা মানে কাম কৰি থাকে অ কাম মানে এটো ইন্টাৰেষ্টটো থাকে ন তো সাকৰিটো এটা এটা টাইম মানে থাকে হেখিনি মেইনটেইন কৰিব লাগে এটা শুটিং থকা কিদিন ভালকি কৰিলো ফুটিও হয় লগতে তো এটা এটোৱে আৰু এটোৱে কৰি আছে আৰু তেনেকে চলি যায় থাকিব অ চলি যায় থাকিব বঢ়িয়া লিখা মেলা কৰো ভাল পাই নেকি আপুনি মই একদম হেটো কাম নোৱাৰো আৰু গান গাই ভাল পাই নে গান মানে ইনে বিহু নাছো যেহেতু বিহু অলপ গুনগুনাও কিন্তু মই এনে গান নাগাও নাচি ভাল পাওঁ সেয়াই আৰু নাচি মানে গান গাব যদি কয় বোলে মই অঁ গান গাই ভাল পাওঁ মই গান গাব দিমে সেইকাৰণে আগতীয়াকৈ কৈছে নাই মই ভাল নাপাওঁ অঁ নহয় বিহু নাচো যিহেতু বিহুটো জানোৱেই সৰুৰ পৰা বিহু নাচিছোঁ কিন্তু তেনেকৈ এনেই গান নাগাওঁ আৰু বাকী বাথৰুম ছিংগাৰ আৰু লগৰ লগত গোৱা যায় আৰু এনেকৈ বাথৰুমত গোৱা বুলি এটা গান গাই দিব পাৰিব গান গাব মানে এতিয়া ফিল কৰা যে মই বাথৰুমত মই যোজনা তাকে গাই দিছোঁ বাৰু অ'কে দেই ও জানো দিখত ঘুমে ঘুমাই কোম্পানীৰ জাহাজ খন ঐ ঠেকিত গো মেগো মায়ৈ থোৰা মনে কোতে কোতাই দেহাৰ মেৰ মায়ৈ ঐ তোমাকে দেখা আরে পড়া আমার কান্না পারছেন নাচিয়ে ও নাচিয়ে যাবেন তাই ওই আমার হেফল হয়েছে একদম গাও ঠিক হয়েছে একদম থাকিও পড়া নাই বিদুৰভাইৰ কথা অকন মই সুধিছো হয় বিদুৰভাইত শ্বুটিং করার সেই যিখিনি সময় কিমান দিন শ্বুটিং হয়েছিল আপনাদের এইটো তেনেকৈ সুধিলে মানে আমাৰ কি হয় জানা বিদুৰভাইটো যোনে কৰিছোঁ আমি গোটেইখিনি লগৰ আৰু সদায় প্ৰথমতে আমি শ্বুটিঙলৈ যাওঁ প্ৰথমতে আমি ডিচাইড কৰোঁ কি খাম হাঁহ খাম নে মাছ খাম নে কি খাম মানে খোৱা দি তাৰপিছত এনেকৈ মিলি মিলি কিমান দিন বুলি নহয় আমি যেতিয়া মিলাই মেলি পাহৰি গ'লোঁ ন টাইমো হ'ল অকণমান মিলাই মিলি আমি কৰিছিলোঁ আৰু মানে আমি ভবা নাছিলোঁ যে লকডাউনত এনেকৈ কৰা এটা মানে হেৰি ইউটিউবতে আমি দিলোঁ আৰু মানুহে ইমান বেছি ভাল পাই যাব বুলি আমি ভবাই নাছিলোঁ মানে আৰু তোমালোকৰ কৃপাত আৰু সকলোৱে ইমান বেছি মৰম দিলে আচৰিতকৈ মানে ভাল পালে মানে ষ্টিল এতিয়ালৈকেও ৱেইট কৰি আছে আৰু হয় আমি চেষ্টা কৰিম যাতে ছিজন টু মানে আপোনালোকৰ কাৰণে ভালকৈ দিওঁ আৰু মানুহে আঁকোৱালি লওক ডেফিনেটলি ল'ব অপেক্ষা কৰি আছে বিদুৰভাই 2023 বিচাৰিব তাকে হয়নে নহয় আপোনাৰ যদি কেৰেক্টাৰ আছে গীতালী হয় কিমান ধুনীয়াকৈ কৰিছিলে তো মানে আপোনাৰ কেৰেক্টাৰটো কথা কেৰেক্টাৰটোৰ কথা নহ'লো আপোনাক বাদ দি পেলাই সেই গোটেই চিৰিয়েলখনৰ আপোনাৰ কোনটো কেৰেক্টাৰ মানে ভাল লাগে এতিয়া এটা ক'বলৈ গ'লে কিন্তু মানুহজনো নহয় আমাৰ বিশেষকে এই যোনকেইজন মানে উজ্জ্বল দা বলিন ত্ৰৈলোক্য দা তাৰপিছত চুমু মানে বাইলং তাইৰ কথা কৈছোঁ চবৰে কেৰেক্টাৰটো মানে চবৰে বেলেগ বেলেগ কেৰেক্টাৰ হয়তো গতিকে চবৰেখিনি ভাল লাগে চবে নিজৰ নিজৰ বেছটো দিছোঁ আৰু সেইকাৰণে আৰু চবে নেচাৰেল কৰিছে মানুহে সেইকাৰণে ৰিলেট কৰিব পাৰিছে সেয়াই আশ্চৰ্যদাৰ লগত কি সম্পৰ্ক আশ্চৰ্যদা একদম আমাৰ ঘৰুৱা মানুহ যিহেতু গোলাঘাটৰে তো আমাৰ একদম ঘৰুৱা মানুহ মানে নিজৰ আশ্চৰ্যদাৰ লগত নাচা এটা ভিডিঅ' পূৰা ভাইৰেল হৈ গৈছে কলেজত ফাউণ্ডেশ্যন আছিলে ফাউণ্ডেশ্যন ডেট মানে উৎপতীয়া যিহেতু নাচি দিলো আৰু কোনোবাই আপলোড দিছে গানটো দিছে ভয়ংকৰ যোনডোখন মই অদ্ভুত কৰি আছিলো সেইখিনিয়ে দিছে বেলেগ মানে বহুতে দিছে মোক মই চ' মই সেইখিনিয়ে দিবলৈ পালে মানে আপোনালোকৰ তাৰে হয় ন গোলাঘাট গোলাঘাটৰ সৰু পথাৰ হয় ঠিক আছে বঢ়িয়া দেখি থাকো সেইকাৰণে অকণমান মানে অলপ এটা মানে লেভেল আছে আৰু গোলাঘাটৰে যে গোলাঘাটৰ চাহপাত
চাহপাতটোতো সবতে পোৱা যায়, গোলাঘাটতো পোৱা যায় এভেইলেবল। আজিকালি অৱশ্যে গোলাঘাটৰ চাহপাত বুলি কিছুমান মানে ডুপ্লিকেটো ডুপ্লিকেটো বিক্ৰী কৰে ন, বাহিৰতো চাগে মই ক'ৰবাত শুনিছিলোঁ যে গোলাঘাটৰ চাহপাত বুলি কিছুমান পেকেটত লিখা থাকে গোলাঘাটৰ চাহপাত। আজিকালি সবতে মিক্স আছে, কাৰণে চাহপাতটো মিক্স কৰি দিছে আৰু। এতিয়া কি কৰিবা, চাহপাতৰ আপোনালোকৰ আছে নেকি বাগান? মোৰ ঘৰত আছে অঁ, বাগানত সৰুতে গৈছিল নে? বাগানত সৰুতে নহয়, এতিয়াও যাওঁ, বহুত বেছিও নাই কিন্তু আছে। এতিয়া দেউতা যায় মাজে মাজে, মানে কিবা এটা সুধিছে নহয় ফটাফট সেয়াই আৰু কৈছে অ সেয়াই। তাৰমানে মই কথা বহুত কওঁ, পটাপট উত্তৰ দি দিওঁ, মানে মই একদম ভাবি মেলি কিছুমানে যে কয় ধুনীয়াকে বা ইণ্টাৰভিউ পাতি আছে, ইণ্টাৰভিউ হৈছে, মই অকণমান ভালকে কওঁ, মই যেনেকুৱা তেনেকুৱাই মানে এটাই কিবা কিবি কৈ আছে। তাৰমানে এতিয়া ডাইৰেক্ট মানে চাম আৰু বিয়া পাতিম, বিয়া পাতিম মানে এইবোৰ বয়ফ্ৰেণ্ডৰ জেমেলা লোৱা নাই, সেইটো গম পায় নহয়। ইনষ্টাগ্ৰামত ইমান টাইম একটিভ নাথাকে, মানুহে গ'লে বিশ্বাস নকৰে, মানুহে ভাবে এই তুমি মিছা কথা কৈছা, কিন্তু সঁচা কথা, মই একদম ছিংগল, কোনোবাই লাইন চাইন দিব বিচাৰিলে তাৰ কাৰণে মই কৈছোঁ, মই কৈ দিছোঁ, মই কৈ দিছোঁ সেইকাৰণে লাইনে দিব মানে, তাৰ বেছি বেছি কথা কৈ থাকিলে ব্লকেই মাৰি দিম, হয় নাই? বেছি প্ৰশ্ন কিছুমান থাকে নাই, ভাত খালা, শাক খালা, প্ৰথমতে আচ্ছা থাকে ন, তেনেকুৱা মানে বা বুলি মাতে প্ৰথমতে, তাৰপিছত গৈ পেলাই তোমাক বা বুলি মাতে, প্ৰপোজ দিম, অঁ এনেকুৱা, ই আছে আছে পোৱালিকেইটামান আছে, হয় নেকি? এই আছে, ধেৰ ওলাব, খুচৰি এতিয়াও ওলাব, তাৰপিছতে থাকে আৰু। মই কৈ দিওঁ মোৰ ডেট অফ বাৰ্থটো ইমান হয়, তুমি মোতকৈ বহুত সৰু, তেতিয়া কি কয় এই আজিকালি চলি যায় বোলে, মই মোৰ আকৌ নচলিব কওঁ আৰু এয়াই। বিদুৰ ভাইত যেতিয়া মানে গম পালে তেতিয়া মানে একদম চিনি পোৱা হৈ গ'ল ন চবে, অঁ যদি বিদুৰ ভাই হয়, বিদুৰ ভাই মানে ছোৱালী হয় এক্টিং কৰা, তাৰপিছত পুৰা আহি থাকে চাগে, মানে কি হয় বিদুৰ ভাই কেৰেক্টাৰটো চাই কিছুমানে কনফিউজ হৈ যায় মোৰ ইনষ্টাগ্ৰামত চাই পেলাই, কয় আপুনি কৰিছিলে নেকি, কুৱেশ্যন মাৰ্ক হৈ যায় মানে, তাত অকণমান বেলেগ আছিলে, আৰু আমি যিহেতু তাত কৰোঁতে উইদাউট মেকআপ একদম একোৱেই কৰা নাই মানে, একেবাৰে কোনেও ইউজ কৰা নাই মানে, একোৱেই কৰা নাই মানে, তো অকণমান বেলেগ দেখা পায়, তাতো চাদৰ মেখেলা পিন্ধিছোঁ, তো কয় সোধে আৰু তেতিয়া যে আপুনি হয়নে সেইজনী, তাৰপিছত মই কওঁ আপোনাক দেখোন ট'টেলি বেলেগ দেখা পায় মানে, আপোনাক ফেচবুকতো বেলেগ দেখা পায়, ধৰি লওক ইনষ্টাগ্ৰামটো চেক কৰিলেও বেলেগ দেখা পায়, কনফাৰ্ম কৰি লয় মানে হয়নে নহয়, অঁ হয়নে নহয়, পুৰা কমেণ্ট দি থাকে, অঁ বিদুৰ ভাই কেতিয়া আহিব, মেনেজাৰ আমুক, তাৰপিছত উজ্জ্বল দাৰ কথা মানে মোৰ হাজবেণ্ডজনে লৈছিলে, কৈ থাকে আৰু এয়া বিদুৰ ভাই লাগে সোনকালে, আমিও চেষ্টা কৰিম সোনকালে দিবলৈ, মানে আমাৰ বিদুৰ ভাই যোন ডাইৰেক্টৰ সুব্ৰত, তাৰ বিয়া জানুৱাৰী 25 তাৰিখ আৰু 27 তাৰিখ, তো গতিকে বিয়াৰ পিছতে আৰু তাকে ৱাইফো কয় বিদুৰ ভাই সোমাই দিব। আৰু আপোনাৰ কেনেকুৱা ধৰণৰ কেৰেক্টাৰ কৰি বেছি ভাল লাগে? নিগেটিভ কেৰেক্টাৰ কিন্তু মোৰ কাৰণে মই মানে বেছি ভাল পাওঁ নেগেটিভ কেৰেক্টাৰ কৰি পেলাই, মানুহজনে নেগেটিভ নেকি? অলপমান আছো কিন্তু এতিয়া বয়স হ'ল যে অকণমান মানে কি হয় মোৰ ক্ষেত্ৰত এনেকুৱা হয়, মিছা কথা ক'লে মই বহুত বেয়া পাওঁ মানে, নিগেটিভ পজিটিভ বুলি নহয় খংটো পটককৈ উঠি যায়, এতিয়া ঠাণ্ডা হৈছোঁ অকণমান, ঠাণ্ডা হ'বই লাগিব, অঁ বয়স হৈছে মানে ইমানো হোৱা নাই দেই, মই কৈছোঁ আৰু যেনেকৈ হৈছে বয়স হৈছে 40 ওপৰত হৈ গ'লে এনেকৈ কৈ আছে, অঁ তাকে এনেই মই হাঁহো নৰ্মেলি, আজি মানে বাই মানে মোতকৈ ওপৰত, অঁ মই এইটোৱে প্ৰথমতে কৈছোঁ নহয় মই বহুত হাঁহো, এনেই মানে মোৰ কমেণ্ট বা ইমান হাঁহি মানে আজি মানে মই পাত্তাই পোৱা নাই ইমান হাঁহি, অঁ তুমি গৈ নৈ গৈছা কিন্তু মই হাঁহি আছো, মই হাঁহিলে আকৌ বেয়া হৈ যাব যে, কাৰণ অঁ আগতে হৈছে যিটো হ'বলগীয়া হৈছে, কেমেৰা অন কৰাৰ আগত যিটো অৱস্থা হৈছে, মই কুৱেশ্যন সুধিব নোৱাৰো মানে, বহুত হাঁহি আহি মোৰ অৱস্থাটো বেয়া হৈ গৈছে, সেইকাৰণে এতিয়া অকমান মানে কণ্ট্ৰল কৰি আছো আৰু, হয়নে নহয়? আৰু ভৱিষ্যতে নিগেটিভ কেৰেক্টাৰৰ বাহিৰেও এনেকুৱা কিছুমান থাকে ন, যে এনেকুৱা যদি কেৰেক্টাৰ মই পালোহেঁতেন, মানে নিগেটিভ কেৰেক্টাৰ মই কৰি ভাল পাওঁ, কিন্তু মোক যেনেকুৱা ধৰণৰ কেৰেক্টাৰে দিয়ে
মই সেইটোতে নিজৰ বেষ্টটো দিবলৈ ট্ৰাই কৰিম। খালি মই মানে পাৰ্চনেলি মোক যদি কোনোবাই সোধে আৰু যে কি কেৰেক্টাৰ কৰি ভাল পাওঁ, তেতিয়া মই নেগেটিভটো বুলি কওঁ। কিন্তু মই এনেই প্ৰতিটো কেৰেক্টাৰ কৰিছে, সবৰে কেৰেক্টাৰটো কৰি কৰি চালে মানে সবৰে এটা বেলেগ এক্সপিৰিয়েঞ্চ হয় ন, তো গতিকে যিকোনো কেৰেক্টাৰ কৰিবলৈ মই সদায় মানে সাজু হৈ থাকোঁ আৰু। চব হয় চব ধৰণৰ দিয়া। আৰু বিদুৰভাইৰ সংলাপ কিবা মনত আছেনে এই মুহূৰ্তত? যদি মই বিদুৰভাইৰ সংলাপটো কি, এতিয়া মই ফেচবুক লাইভ কৰিব লাগিব। ফেচবুক লাইভ কৰিবলৈ গ'লে তোমাক লগত লৈ মই আজি চেমিমৰ তাত আহিছোঁ, এনেকৈ এনেকৈ কৰিব লাগিব সংলাপ। বাকী গিৰিয়েক গালি পাই থাকোঁতেই মোৰ যায়। অঁ, আৰু ফোনটো লৈ মই ব্যস্ত থাকোঁ, এতিয়া ফোনটো টিপি থাকিলে তোমাক কথা কোৱাই নহ'ব, গতিকে সংলাপটো আমি কোৱা নহ'ব আৰু এতিয়া এইটোৱে। আৰু সেইটো লিখিছিল কোনে গোটেই? লিখিছিল সুব্ৰত আৰু বাবু জ্যোতিষমান, তাহাঁত দুটা মিলি লিখিছিল, তাহাঁতৰে কনচেপ্ট, তাহাঁতে লিখিছিল। আৰু আপোনাৰ এক যেতিয়া আপুনি সৰু আছিলে, ধৰকচোন ক্লাছ ফ'ৰ ফাইভত আছিলে, তেতিয়াও আপুনি এনেকুৱা দুষ্ট আছিল? কেনেকুৱা মাৰ খাওঁ, কিয় উৎপতীয়া নাছিলোঁ, মোৰ মা কিবা বহুত ষ্ট্ৰিক্ট মানে, সেই পঢ়াৰ কাৰণে মাৰ খাওঁ। আজিলৈকে মই এই যে চেনগুটি খেলে সেইবিলাক খেলি পোৱা নাই বা কিবা একো খেলিব নাজানো, এই পুতলা কেইটামান দি দিয়ে আৰু এনেকৈ থাকোঁ। মালে বহুত ভয় কৰোঁ, এতিয়া অকণমান কম ভয় কৰোঁ আৰু। তাৰপিছতে সেয়া উৎপতীয়া মানে কেলে মই মাৰ খাইছিলোঁ, আৰু বাৰ কাৰণে মাৰ খাওঁ। বা আছে যে তাইও উৎপতীয়া নহয়, কিন্তু মানে ড্ৰয়িঙৰ ক্লাছত পঠিয়াই তাই কি কৰে, গৈ পেলাই ক'ৰবাত ৰখি থাকোঁ আমি দুজনী, নেযায় মানে, তাইৰ লগত পঠিয়াই দিয়ে ধৰি লওক, মই মাৰটো মই খাওঁ এনেকৈ। এই মই ডিগ্ৰীমানলৈকে মাৰ খাইছোঁ, ৰেকৰ্ড আছে মানে। এই মাৰডোৰ ময়ো খাইছোঁ ডিগ্ৰী মানলৈকে, বহুত খাইছোঁ, মই বহুত খাইছোঁ, মই কি কথা, মই বহুত খাইছোঁ, খাব লাগিব, বহুত খাইছোঁ, এই কেতিয়াও মাৰ খাব, এতিয়াও মাৰ খাওঁ কেতিয়াবা কেতিয়াবা, এইটো কি কথা, খাব লাগিব। লাষ্ট মাৰ কেতিয়া খাইছিলে? গুৱাহাটীৰ আগত মাৰ খাইছিলোঁ চাগে দেই, এই মনতে নাই, বহুত দিন হৈ গ'ল নহয়, লাজ পাইছে নেকি, নাই মিছা কথা কৈছে, এতিয়াও মাৰ খায়, এতিয়া মাৰ নেখাওঁ, মাৰে এতিয়া ডাঙৰ হৈ গ'ল, এতিয়া মাৰিবলৈ মই ৰেডি, মেটম একদম মাৰিবলৈ ৰেডি থাকিম এতিয়া, এতিয়া মাৰ নাই খোৱা। ঠিক আছে, বঢ়িয়া। হয় আৰু আৰু কি ক'ম, সোধা কিবা কিবি, নহয় মই মানে ইমান হাঁহি আছে নহয় মুখৰ ফালে আছিলে, কথা সুধিবই পাহৰি যাওঁ, নাচাবা তেতিয়া ফালে চাই থাকিলে তুমি কোৱা। নাই নাই, ভাল লাগিছিলে। আৰু অসমীয়া চিৰিয়েলত আৰু কোনোবা এগৰাকী অভিনেত্ৰী বাৰ দৰে দেখি দেই, মনত পৰা নাই কাৰ হয় মানে, মোৰ মনত পৰা নাই একচুৱেলি। মই চাই পেলাই ভাবিছোঁ আৰু এজনী অভিনেত্ৰী আছে, কোন মই নিজে পাহৰিবলৈ, সঁচাকৈ অকণমান তেনেকুৱা লুক আছে দেই। আৰু নিশা বাৰ লগত কেনেকুৱা সম্পৰ্ক এতিয়া? এই বিৰাট ভাল, বিৰাট ভাল, বিৰাট ভাল মানে মই শ্বুটিং কৰিবলৈ যাওঁ, আমি খুব বেছি দুঘণ্টা তিনিঘণ্টা মানে শ্বুটিং কৰোঁ আৰু, গৈ পেলাই মই শুই লওঁ, শুই মেলি খাই মেলি তাৰপিছত আমি খুব বেছি মেক্স টু মেক্স দুঘণ্টা তিনিঘণ্টামান কৰোঁ দুইজনীয়ে, হৈ যায় ফটাফট শ্বুট, তাৰপিছত আকৌ খানা, তাৰপিছত যি য'ত কৰিব লাগে, মোৰ চুলি কাটিব থাকিলে চুলি কাটি দিয়ে, জানাই চাগে নিচা বা বহুত মাল্টি কৰিলে, জানো, চুলি কাটি দিয়ে, কিবা কৰি দিয়ে, তাৰপিছত কিবা, সেয়াই আৰু, ভাল সম্পৰ্ক, বহুত ভাল, বহুত ভাল, বহুত ভাল হয়। আজি মানে ইণ্টাৰভিউ নিচাবাৰ কথাই পাতি আছো আৰু, ফ্ৰী ফ্ৰেংক ধুনীয়াকৈ লিখেও, মজাই কৰি থাকোঁ আমি দুজনী। আৰু নাটকটো কৰে চাগে আপুনি? নাটক কৰোঁ, হয়, প্ৰথমতে মই নাটকেই কৰিছিলোঁ, বিহু নচাৰ পিছত ডাঙৰ হোৱাৰ পিছত এমএছৰ নাটক কৰিলোঁ। গুৱাহাটী কেতিয়া আহিছিলে আপুনি? গুৱাহাটী আহিছোঁ মই 16ত, মানে অভিনয় কৰিম বুলি আহিছিলে নে পঢ়িম বুলি? নহয় নহয়, পঢ়িম বুলিহে আহিছিলোঁ, তাৰপিছত পঢ়া চঢ়া এইবোৰ, ডিগ্ৰী, ডিগ্ৰী নহয়, মাষ্টাৰ্ছ কৰোঁতে, তাৰপিছতে সেয়া আইডলত লৈ ল'লোঁ, তাৰপিছত এইফালে এক্টিঙত সোমালোঁ আৰু, সেয়াই এক্টিঙত সোমালোঁ মানে, কেনেকৈ সোমালোঁ, আমি তেতিয়া এখন নাটক কৰিছিলোঁ আমাৰ বিদুৰভাই গোটেই টীমটোৱে, সোণ হৰিণৰ চেকুৰ বুলি ৰবীন্দ্ৰ ভৱনত, খুব মানে জনপ্ৰিয় হৈছিলে সেইখন নাটকো, সেইখনো সুব্ৰতেই ডাইৰেকশ্যন দিছিলে। তো তাৰপিছতে আমি ৰেঙনিত আহিছিলোঁ, ৰেঙনিৰ তাৰপিছত চিৰিয়েল আমি সেনেকৈ পালোঁ, কৰি চালোঁ, তাৰপিছত অডিশ্যন দি পাইছিলে, অডিশ্যন দি নহয় ডাইৰেক্ট পাইছোঁ আমি, ডাইৰেক্ট কাষ্ট কৰিছিলোঁ, তো গতিকে তেতিয়া ভাল পালোঁ, আৰু নিজে যিহেতু ভাল পাওঁ, ভাল পোৱা কামটো কৰি ভালেই লাগে, তো তেতিয়াৰ পৰা আৰু হয় কৰি আছোঁ আৰু। অভিনয়ৰ ক্ষেত্ৰত আপোনাৰ কোনোবা আইডল আছে নেকি যাৰ অভিনয় চাই ভাল পায়, যাৰ পৰা আপুনি অভিনয় শিকে, মানে থাকে ন অমুকৰ অভিনয়ৰ পৰা মই কিন্তু বহুত শিকিছোঁ দেই? আজিলৈকে বৰ ডাঙৰ কথা এটা সুধি দিলা নহয়, ভবাই নাছিলোঁ মই, পটককৈ মই প্ৰস্তুতিবা খুব ভাল পাওঁ, মানে লাগে আৰু যেন একদম প্ৰস্তুতিবা মানে কেৰেক্টাৰবিলাক, মানে তেওঁক মানে ভাল লাগে, সৰুৰ পৰা চাই আহিছোঁ ন, প্ৰস্তুতিবাৰ কেৰেক্টাৰবোৰ হওক বা বৰষা বাহঁত, তেওঁলোকক খুব ভাল লাগে, তেওঁলোকৰ পৰা চাইছোঁ এতিয়া, সেয়াই আৰু। আৰু অভিনেতা কাক ভাল লাগে? অভিনেতাক
কাক ভাল লাগে, রবিদা ভাল লাগে, রবিদা ভাল লাগে, উপলক ভাল লাগে, রবিদা ফেভারিট, যতীন বৰা, যতীন বৰা হয় হয়, একেজন হবই আৰু বেলেগ আৰু কোনো নহয় অসমীয়া ইণ্ডাষ্ট্ৰিত। আৰু নতুন খেলিৰ ভিতৰত কোন প্ৰিয়, নতুন উঠি অহা ল'ৰা যদি সুধো বা ছোৱালী যদি সুধো? ছোৱালীৰ এক্টিং অল টাইম ফেভৰেট মোৰ বেষ্ট ফ্ৰেণ্ড বিউটি বাইলুং, তাইৰ কথা ক'ম, তাই খুব ভাল খুব ভাল কৰে। আৰু বাকী কিকিদা আছে, দীপদা আছে, তাৰপিছত নতুনখিনিৰ ভিতৰত আৰু ল'ৰা এক্টিং সুব্ৰতৰ ভাল লাগে, তাৰপিছতে আৰু কোন কোনবা আছিলে পাহৰি থাকোঁ নহয় মানে সুধি দিলে, হঠাৎ যদি সুধি দিয়ে তেতিয়া পাহৰা যায় ন, তেনেকুৱা। ঠিক আছে বঢ়িয়া, ভাল লাগিল মানে, এনেকুৱা হৈ গৈছে। মই কি কথা যিখিনি সুধিছোঁ মানে ইমান স্পীডত কৈ দিছে, পিছত মানে মোৰ কুৱেশ্যনে নোহোৱা হৈ গৈছে যে নহওক ভাল লাগিল। কিন্তু আমি এতিয়া বিদুৰ ভাই টোৰ কাৰণে মানে হয় বহুত ৱেইট কৰি আছোঁ, আমাৰ অসমৰ দৰ্শকেও ৱেইট কৰি আছে। খুব সোনকালে হওক আৰু আপুনি কাম কৰি দিয়ক ভাল কাম। আৰু কিবা ক'ব শেষত অনুষ্ঠানটো সামৰিব লাগিব? শেষত ক'ম যে চেমিমৰ চেনেলটো খুব ধুনীয়াকৈ তাই মানে হেৰি কৰি আছে, তো গতিকে আপোনালোকে চবেই কোনোবাই যদি ছাবস্ক্ৰাইব কৰা নাই কৰিব আৰু আমাৰ ইণ্টাৰভিউবিলাক চাব, আৰু ধুনীয়া ধুনীয়াকৈ তেওঁ ইণ্টাৰভিউ লৈ থাকে, চবেই মৰম দিব। আৰু সকলোকে চেমিমৰ চেনেলটোৰ পৰাই নৱবৰ্ষৰ মানে সেয়া পৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু তোমাৰ চেনেলটো ধুনীয়াকৈ চলি থাকক, ভাল ভাল কাম কৰা, আশীৰ্বাদ কৰিব আপুনি, মৰম দিব, হয় হয়, আৰু এনেকৈ আকৌ কাম আহিলে আহিব মোৰ তাত, নিশ্চয় নহয়। আৰু বিদুৰ ভাই তুই আহিলে কিন্তু আহিব, একদম গোটেইকেইজনক মাতিম, হয় হয়, বঢ়িয়া। আৰু তেনেকৈ আপুনি আগবাঢ়ি যাওক, কাম কৰক আৰু ভাল ভাল কাম দি যাওক আমাক, আৰু বিয়াখনো সোনকালে, বিয়াখন অকণমান টাইম লাগিব, কি কৰিম ইমান সোনকালে গোটেই জীৱনে, ঠিক আছে বঢ়িয়া, যেতিয়া আমি গম পাম বাৰু। আজিলৈ আহিছোঁ আৰু এই সময়খিনি দিয়াৰ কাৰণে আপোনাক বহুত বহুত ধন্যবাদ, আগবাঢ়ি যাওক জীৱনত, তাৰে কামনা কৰিছোঁ, ধন্যবাদ।